এইটো চাওক, এইটো এটা মাংস দোকান হয়, কিন্তু মাছ বিকা আৰম্ভ কৰি দিছে। আমাৰ গুৱাহাটী পৌৰ নিগমৰ জটিল প্ৰক্ৰিয়া যিটো মাংসৰ ওপৰত লগাইছে, তাৰপিছত মাংসৱালা এটাই মাংস নিবিকিবলৈ মাছৰ দোকান খুলি দিছে, আৰু ভৱিষ্যত এনেকুৱাই সম্ভাৱনা দেখা যায় আছে। গোটেই মাংস দোকানবিলাক বন্ধ হ'ব আৰু এই মাছ আৰু শাক পাচলি বিকা আৰম্ভ কৰিব।